चलो। नमस्कार सकलोके, मोर अन्य एटा नतुन भिडिओले आपोनालोकक स्वागतम जनाइछो। লখৰাত ৰাস চলি আছে আৰু লগত মেলাও চলিছে, সেয়া পাক গৈ আমি চাই আহোঁ ভাবিলোঁ। এইফালে আজি গাড়ীৰ বহুত জাম লাগিছে, সকলোবোৰ চাগে ৰাস চাবলৈ গৈছে। বহুত সময় জামত ফচাৰ পাছত আহি আমি ফাইনেলি ৰাসৰ মেলা পালোঁহি। আমি ৰাসৰ মেলাত সোমাই গ'লোঁ আৰু তাত মানুহৰ বহুত ভিৰ আছিল। ইয়াত নামো হৈ আছিলে, আয়তীসকলে নাম পৰিৱেশন কৰি আছিলে আৰু বেলেগ বেলেগ বহুতো অনুষ্ঠান হৈ আছিল। কৃষ্ণলীলা প্ৰদৰ্শন কৰিছে, এইফালে মানুহৰ ৰাস নহয় পুতলাৰে ৰাস হয়, পুতলাৰে দৃশ্যবোৰ বৰ্ণনা কৰে। আমি এই পুতলাৰ ৰাস বহুতবাৰ দেখি আহিছোঁ, পিছে মানুহৰ ৰাসহে এদিনো দেখা নাই। সুবিধা পালে আমিও এদিন মানুহৰ ৰাস চাবলৈ যাম। ইয়াত কৃষ্ণৰ 10 অৱতাৰ দেখাইছে। কৃষ্ণলীলাৰ বাহিৰেও বেলেগ বেলেগ দেৱতাৰো মূৰ্তি প্ৰদৰ্শন কৰিছে। তাৰপিছত আমি ৰাক্ষসৰ মুখৰ ভিতৰেদি সোমাই গ'লোঁ। ভিতৰখন যে পূৰা গুফাৰ নিচিনা আৰু তাৰ ভিতৰত ৰঙা লাইট এটাও জ্বলাই দিছিলে, অলপ অলপ ভয়ো লাগিছিলে। গুফাৰ মাজেৰে গৈ গৈ আমি ৰামৰ ডাঙৰ মূৰ্তি এটা দেখা পালোঁ। ভগৱান ৰামৰ লগত লক্ষ্মণ আৰু হনুমানো আছে আৰু এইফালে পুতনা। আৰু লগতে তাত এটা নামঘৰো সজাই তুলিছিলে। তাত ভকত এজন বহি আছিলে আৰু 3 ভকতৰ মূৰ্তিও ৰাখিছিলে। বহুত ধুনীয়া লাগিছিলে দেখিবলৈ। তাৰপিছত ৰাস চাই ওলাই আহিলোঁ আৰু আমি গ'লোঁ ৰাসৰ মেলালৈ সোমাই। আৰু এই ৰাস মেলাৰ মুখ্য আকৰ্ষণ হ'ল লটাৰী খেল। পুৰস্কাৰ হিচাপত 10 মুৰ্গী আৰু 20 হাঁহ আছিলে। সকলো লটাৰী খেলতে ভিৰ লগাই আছিলে। মানুহক দেখা দেখি আকৌ আমাৰ এখেতেও পইচা লগালে। আমাৰ পিছে লটাৰী কেতিয়াও নালাগে জানিছিলোঁ, কিন্তু এনেই লগাই চাইছিলোঁ আৰু মানুহক দেখি। মানে
যি আহিছে একোটা মুরগিলৈ গৈছে আমাকে। তাৰপিছত সকলোফালে হাঁহ মুৰ্গীবোৰ দেখি দেখি আৰু বেয়াই লাগিলে। তাত চবেই ভিৰ কৰি আছিলে আৰু আমি তাৰ পৰা ওলাই গুচি আহিলোঁ। তাৰপিছত মুৰ্গী খেল অৰ্থাৎ লটাৰী খেলৰ পৰা ওলাই আহি আমি এনে এপাক ঘূৰিলোঁ আৰু মেলাখন চালোঁ। আৰু ইয়াত ডক্টৰো সুবিধা কৰা আছে, কাৰোবাৰ ইমাৰ্জেঞ্চি লাগিলে সিহঁতে চাই দিব পাৰিব। আৰু মেলালৈ আহিছে যেতিয়াতো কিবা এটা খাবই লাগিব, আৰু মেলাত গ'লেতো জেলেপিয়ে মেইন। জেলেপি খালেহে মেলাত গৈছোঁ বুলি লাগে। দুয়োটাই জেলেপি লৈ তাতে খাই ল'লোঁ আৰু লগতে পান এটাও খাই দিলোঁ। এনেই সদায় নাখাওঁ কিন্তু ভাল লাগে কেতিয়াবা কেতিয়াবা খাবলৈ। পিছত ৰাতি খাবলৈ বুলি মাছ অলপকে লৈ ললোঁ বজাৰৰ পৰা আৰু অলপ ভোকো লাগি আছিলে, সেই চাওমিন এটাকে ৰুমলৈ বুলি পেক কৰি ললোঁ। আহি থাকোঁতে কৰিশ্মা নাথৰ ভইচটো শুনিলোঁ। ওচৰৰ ৰেলৱে কেম্পাছতে ৰাস পাতিছিলে, তাতে গীত গাই আছিলে। তে ভাবিলোঁ এবাৰ সোমাই তাইক চাই আহোঁ। তাত গৈহে গম পালোঁ তাই কৰিশ্মা নাথ নহয়, বেলেগ কোনোবাহে, কিন্তু পূৰা তাইৰ নিচিনাই গাইছিলে। তাত বেছি সময় নৰখি আৰু আমি তাৰ পৰা গুচি আহিলোঁ। আৰু এইটোৱে আছিল আজিৰ ভিডিঅ'। ভাল পালে লাইক কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব। আকৌ লগ পাম বেলেগ এটা নতুন ভিডিঅ'।